হে গাইজ পুনৰ তোমালোকক ৱেলকাম জনাইছোঁ আমাৰ প্লেটফৰ্ম এডুকেটিভ আছাম চৰ্ট কপচোন তোমালোকে গালিয়ে খাবা আৰু উপায় নাই কাৰণ মই তোমালোকক বায়'লজি গেপ ডেছ 8 ডেজ ইমান ভালকৈ মিলাই দিছিলোঁ তোমালোকে কিয় নপঢ়িলা লাষ্টৰ দুদিনৰ কাৰণে কিয় ৰখি আছা আৰু যোনে বাৰু মেথছটো মেইন কৰি পিনি গোটেই সোপা সিহঁতি পঢ়ি আছিলে বাৰু সিহঁতৰ বেলেগ কথা কিন্তু যাৰ বায়'ই মেইন কিন্তু তোমালোকে কিয় পঢ়া নাই কিয় টাইম ৱেষ্ট কৰিলা নে পঢ়িব মনে নাছিলে ভাল মাৰ্কছ এটা আনিব মন আছিলে নেকি গালি পাৰিছোঁ ভালকৈ শুনা ঠিক আছে তো এটা লাষ্ট এটা সলিউশ্যন আনি দিছোঁ তোমালোকে পঢ়া নপঢ়া এইটো তোমাৰ ওপৰত কথা এতিয়া যিহেতু মাত্ৰ দুদিন আছে কাইলৈ আৰু পৰহি আজি যোনটো চাইছে সি বাৰু অলপ আগবাঢ়ি যাব ঠিক আছে আজি আৰু কাইলৈ তোমালোকে 4টা ইউনিট এতিয়াও শেষ কৰিব পাৰা কি সেইটো মই ভিডিঅ' আগত ক'ম ঠিক আছে আৰু কেনেকৈ কি কৰিব লাগে এইটো তুমি ভিডিঅ'ৰ পাছত গম পাই যাবা বাট এইটো তোমাৰ লাষ্ট চান্স তুমি এইটো ভিডিঅ' যদি আজি দেখিছে এতিয়াৰ পৰা আৰম্ভ কৰি দিয়া আৰু ইমানটা লাগি থাকিব নালাগে আৰু বায়'লজি তোমালোকে পঢ়িবা কনচেপ্ট জানিবা হৈ যাব ন আৰু তোমালোকে একোৱে নাজানা মই গোটেই সোপা লেকচাৰ্ছৰ লিংকো তলত দি দিছোঁ বাৰু বাট কিয় ইমান ভয় কিয় নপঢ়া তোমালোকে পঢ়াটো চেই এটা চোৱা কেনেকৈ কি কৰিব লাগে তোমালোকে চাবই পাৰা যে বটানী আৰু জুলজি দুটা ভাগ কৰা আছে ঠিক আছে তোমালোকৰ যিহেতু এতিয়ালৈকে একো পঢ়ি হোৱা নাই তোমালোকে কি চেপ্টাৰ্ছ পঢ়িবা জানা চব কথা তুমি সেক্সুৱেল ৰিপ্ৰডাকশ্যন পঢ়িবা সেক্সুৱেল ৰিপ্ৰডাকশ্যনটো চেপ্টাৰ 1 তোমাৰ 5 মাৰ্কছ আছে তাৰপিছত জেনেৰেশ্যন ইভলিউশ্যন এটা বাদ দিয়া বায়'লজি হিউমেন বেড চেপ্টাৰ 8ত 4 মাৰ্কছ আছে তাৰপিছত বায়'টেকনলজি 9 আৰু 10ত 12 মাৰ্ক আছে আৰু প্লাছ এটা চোৱা চেপ্টাৰ বায়'টেকনলজি মানে ইয়াত অনলি ট্ৰান্সজেনিক এনিমেল যোনটো চেপ্টাৰ 1ত ট্ৰান্সজেনিক এনিমেল পাৰ্ট আছে তাৰ পৰা 1 মাৰ্কছটো কনফাৰ্ম সেইটো এটা পঢ়ি যাবা তোমালোকে 13 মাৰ্ক পাই যাবা তাৰপিছত আকৌ ইয়াত 4 মাৰ্ক 13 4 কিমান 17 4 5 6 7 17 তাৰপিছত 17 5 কিমান ভাবাচোন 22 মাৰ্ক ইয়াতে হৈ গ'ল নহয় জানো তাৰপিছত আকৌ তাৰপিছত 22 মাৰ্কটো তুমি পাছে হৈ গ'লা নহয় জানো 21 5 মাৰ্ক তাৰপিছত আকৌ চোৱা তোমালোকে কি কৰিব পাৰা ইক'লজিটো পঢ়িব পাৰা তুমি 9 মাৰ্কছ চোৱা 3 মাৰ্কছ কম্পালচৰি ফ্ৰম চেপ্টাৰ নম্বৰ 14 আৰু ইয়াত তোমাৰ তলত আকৌ চাব পাৰা যে ইয়াত জুলজিত তোমাৰ ইয়াত কি লিখা আছে 9 মাৰ্কছ কম্পালচৰি 9 নহয় 3 মাৰ্কছ কম্পালচৰি ফ্ৰম চেপ্টাৰ 14 মানে 3 আৰু 6 চেপ্টাৰ নম্বৰ 14 যিটো বায়' ৰিচাৰ্চ অফ আছাম আছে সেইটো যদি তুমি বায়'ফিউজন ছাৰৰ পৰা যিবোৰ মানে পিৱাইকিউ আছে অকল যদি সেইকেইটা কৰা তোমালোকে ধুনীয়া 6 মাৰ্কছৰ ভিতৰত 4 মাৰ্কটো আৰামছে উঠি যাব ঠিক আছে তো তুমি সেইটো কৰিব পাৰা তাৰপিছত আৰু তোমালোকৰ ইক'লজি কৰিব পাৰা ইক'লজি গোটেই 11 চেপ্টাৰ নম্বৰ 11 চেপ্টাৰ নম্বৰ 12 চেপ্টাৰ নম্বৰ 13 এই তিনিটা কৰিব পাৰা এইকেইটা বহুত উজু আৰু তোমালোকে যদি একোৱে পঢ়া নাই মই কৈছোঁ ন অলপ আগত ভিডিঅ'ত যে তোমালোকে যদি এতিয়ালৈকে সেই চেপ্টাৰ বিষয়ে একোডাল নাজানাও তুমি জাষ্ট লেকচাৰ চোৱা তাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কৰা আৰু কি কৰিবা বায়'ফিউজন ছাৰে দিয়া কুৱেশ্যনবোৰ কৰিবা আৰু একো কৰিব নালাগে তাৰপিছত তোমালোকে ইমানটো কৰিলা মানে তোমালোকে 4টা ইউনিট এতিয়াও আৰামছে কমপ্লিট কৰিবা 4টা ইউনিট তোমালোকে এতিয়াও আৰামছে কৰিব পাৰা কি ইউনিট তুমি সেক্সুৱেল ৰিপ্ৰডাকশ্যন হিউমেন বেছৰ ৰিপ্ৰডাকশ্যন এই তিনিটা কৰিব পাৰিবা তাৰপিছত বায়'লজি কি কয় মাইক্ৰ'বছন হিউমেন ইণ্টেলিজেন্স এইকেইটা আৰামছে কৰিব পাৰিবা বায়'টেকনলজি দুটা চেপ্টাৰ তাৰপিছত ইক'লজি 3টা চেপ্টাৰ প্লাছ বায়'ৰিচাৰ্চ অফ আছাম যদি এইকেইটাও ধুনীয়াকৈ কৰা তোমালোকৰ এটা ভাল মাৰ্কছ এটা ডিচেণ্ট স্ক'ৰ এটা আহি যাব ঠিক আছে তোমালোকে যিটো টান পাবা জেনেটিক্স এণ্ড ইভলিউশ্যন চোৱা চেপ্টাৰ নম্বৰ 6ৰ পৰা অকল 5 মাৰ্কছ আছে আৰু জেনেটিক্স ইভলিউশ্যন 4 and 5 পৰা তোমাৰ 12 মাৰ্ক আছে ঠিক আছে 12 + 5 কিমান 17 মাৰ্কছৰ 70 ভিতৰত 70 মাৰ্ক বাৰু মই মানিছোঁ এইকেইটা চেপ্টাৰ 20 মাৰ্কছ আহিলা যদি তুমি 70 ভিতৰত যদি 50 মাৰ্কছৰটো পঢ়িয়ে যাবা ন তোমালোকে কিয় ইমান ভয় কৰি আছা দুদিন আছে দুদিন ভালকৈ ইউটিলাইজ কৰা মই কেনেকৈ পঢ়িবলৈ কৈছোঁ তেনেকৈ পঢ়া হৈ যাব মুঠতে কি কৰিবা মই কৈ আছোঁ আৰু যিটো এটা কাইলৈ আৰু পৰহি দিন বাকী আছে তো তোমালোকে কাইলৈ ৰিপ্ৰডাকশ্যন ইউনিট উঠাবা তাৰ লগতে বায়'টেকনলজি ইউনিট উঠোৱা তাৰপিছত পৰহি দিনা তোমালোকে উঠাবা কি কয় ৱেলফেয়াৰ ইউনিট আৰু ইক'লজি ইউনিট তো এনেকৈ তুমি দুদিন ভাগ কৰিব পাৰা আৰু পিছত এক্সামৰ নাই তোমালোকে ৰাতিপুৱাৰ পৰা এক্সামলৈকে ধুনীয়াকৈ ৰিভাইজ কৰিব পাৰা আৰু কাইলৈ আৰু পৰহি মই কৈছোঁ যে তোমালোকৰ প্ৰিন্সিপাল অফ ইউনিট টেষ্ট মলিকুলাৰ ইউনিট টেষ্ট আৰু ইভলিউশ্যন কৰিব আছে তোমালোকে জাষ্ট তাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবোৰ তাতে দুদিনত মিলাই মিলি তেনেকৈ পঢ়িব পাৰা আৰু তোমালোকে গম পালা যে কোনটো চেপ্টাৰ কেনেকৈ পঢ়িব লাগিব গোটেই সোপা লেকচাৰ্ছৰ লিংক তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা আৰু বায়'ফিউজন ছাৰৰ প্লেলিষ্ট তাত ছাৰে গোটেই সোপা চেপ্টাৰ কমপ্লিট কৰা মই সেইটো কৈ দিছোঁ ঠিক আছে কিন্তু তাত ছাৰে যি চেপ্টাৰ কমপ্লিট কৰে তোমালোকে সেইকেইটা কৰি যাবা মাষ্ট আৰু যদি তোমালোকে প্ৰিন্সিপাল অফ ইনহেৰিটেন্স মলিকুলাৰ ইনহেৰিটেন্স আৰু ইভলিউশ্যন পঢ়ি যামেই বুলি ভাবিছা একো নেৰো বুলি ভাবিছা দেন সেইকেইটা অকল বায়'ফিউজন ছাৰে যদি কৰাইছে ছাৰৰ চাই দিয়া কুৱেশ্যনবোৰ কৰি যাবা নহ'লে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবোৰ 6-7 বছৰ চাই যাবা কিন্তু বাকীবোৰ চেপ্টাৰ যেনেকৈ ৰিপ্ৰডাকশ্যন ইউনিট হৈ গ'ল হিউমেন ৱেলফেয়াৰ ইউনিট হৈ গ'ল বায়'টেকনলজি ইউনিট হৈ গ'ল আৰু ইক'লজি ইউনিট হ'ল এইকেইটাৰ কিন্তু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন তোমালোকে 2012 পৰা 2025 চাবা যাৰ লগত এক্সাম মাষ্টাৰ আছে এক্সাম মাষ্টাৰ চোৱা যাৰ লগত নাই তোমালোকে লাগিলে এই কুৱেশ্যন বেংক আছে ন কুৱেশ্যন বেংকৰ ফটো মাৰি পিনি লাগিলে চেটজিপিটিকে যেনেকৈ চেটজিপিটিক দি হ'লেও এনচাৰটো ওলাই পিনি যেনেকৈ হ'লেও কিবা এটা কৰি চাই যোৱা মুঠতে বায়'ত যদি তোমালোকে 40 এতিয়াও আনিব পাৰিবা 40-45 এতিয়াও আনিব পাৰিবা যদি তোমালোকে ভালকৈ পঢ়া আৰু 40 আৰু 45 যদি ইয়াত আনা আৰু বায়'লজি প্ৰেক্টিকেলত যদি তোমালোকে 20 বা 25 পোৱা 45 + 25 কিমান হ'ব 50-60-70 মাৰ্কছটো এতিয়াও আহি আছে তোমালোকৰ দুদিনত বায়'লজিত ইমান টান নহয় আৰু লেকচাৰ্ছবোৰ বেছি দীঘল দিয়া নাই নহয় যে তোমালোকে একদম সময় লাগিব একদম টু দি পইণ্ট চবতকৈ প্ৰথম NCERT পঢ়া তাৰপিছত বায়'ফিউজন ছাৰে দিয়া প্লেলিষ্টটোৰ পৰা কুৱেশ্যনবোৰ কৰা তাৰপিছত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবোৰ কৰা তো সিমানে কৰি ভাবিছোঁ থেংক ইউ নমস্কাৰ আৰু লাইক এটাই কৰা ছাবস্ক্ৰাইব এটাই কৰা ঠিক আছে